নমস্কাৰ আপুনি চাই আছে নিউজ 18 অসম নর্থ ইষ্টৰ ফাইনেল ৰিপৰ্ট মই জয়ন্ত মাধৱ গোস্বামী আৰম্ভণিতে জনাইছো এটা ব্ৰেকিং নিউজ গোলাঘাটত প্ৰচণ্ড ধুমুহাই প্ৰাণ ললে এজন লোকৰ ধুমুহাত গছ বাগৰি মৃত্যু হয় লোকজনৰ গোলাঘাটৰ কমৰবন্ধাত সংঘটিত হয় এই শোকাবহ ঘটনা মৃত লোকজন দ গোহাই গাঁৱৰ হেমকান্ত বৰা ঠায়ে ঠায়ে বিস্তৰ ক্ষতি সাধন হৈছে ধুমুহাৰ কবলত বহু অঞ্চলত গছ বাগৰি পৰাৰ লগতে দীৰ্ঘ সময় ব্যাহত হৈ আছে যাতায়াত আৰু বিদ্যুৎ সেৱা রাজ্যের বিভিন্ন প্রান্ত ধুমুহা বরষুণের তাণ্ডব গোলাঘাটত প্রচণ্ড ধুমুহাই প্রাণ ললে এজন লোকর ধুমুহাত গছ বাগরি মৃত্যুমুখত পড়ে লোকজন গোলাঘাটর কমারবন্ধাত সংঘটিত হয় এই শোকাবহ ঘটনা মৃত লোকজন দ গোহাই গাঁওয়ার হেমকান্ত বরা ঠায়ে ঠায়ে বিস্তর ক্ষতি সাধন করে ধুমুহাই বহু অঞ্চলত গছ বাগরি পড়ার লগতে দীর্ঘ সময় ধরে ব্যাহত হয়ে আছে যাতায়াত আর বিদ্যুৎ সেবা কংগ্রেসে বিধায়কের উপর বিশ্বাস নাই বদরুদ্দিন আজমলর হিমন্ত বিশ্ব শর্মার ঘরলৈ গৈ থকা একাংশ কংগ্রেসী বিধায়কে মারিব ওলোটা খড় রাজ্যসভা নির্বাচনক লৈ এই বিস্ফোরক মন্তব্য আগবঢ়ালে এ আই ডি এফ প্রধান বদরুদ্দিন আজমলে নির্বাচনের প্রাক্ষণত এয়া কংগ্রেসের পরম্পরা বলে আখ্যা এ আই ডি এফ প্রধানগী মুখ্যমন্ত্রী ড হিমন্ত বিশ্ব শর্মাক হর্স ট্রেডিংয়ের মাস্টার মাইন্ডও আখ্যা দিলে বদরুদ্দিন আজমলে রিপুন বরা সাবক দিছে মর কথা পাতি হয়েছে ম্যাডামর লগত ম্যাডামে আশ্বাস দিয়ার পিছত আমি রিপুন বরাক সাপোর্ট করছো এতিয়া রিপুন বরা 100% জিকিব একদম ক্লিয়ার সেইটো তো কংগ্রেসের নেচার সকলে ভিতর কিমান দিব কেন সব মানুষ কংগ্রেসের 5-6 জন এমএলএ সদায় হেমন্তর ঘরত বই থাকে কংগ্রেসের এমএলএ রাতে 12টার পিছত এই সকলে দিবই দিব 100% এই সকলে নিবিচারে আমি নিদিও হর্স ট্রেডিংয়ের মাস্টার হল হেমন্ত বিশ্ব শর্মা সাহেব চিফ মিনিস্টার আজির চিফ মিনিস্টার আর তার বন্ধু হল ঘনিষ্ঠ বন্ধু হল কংগ্রেসের 4-5 জন মতলব এই সকলে দিবই দিব সব আমি যুদ্ধ যাম কোনে জিকিব হারিব এটু পিছত কিন্তু কংগ্রেসের লগত থাকি কইলে আমি জিকিব ইফালে রাজ্যসভা নির্বাচনত নতুন পরম্পরা কংগ্রেস এ আই ডি এফর উমৈহতীয়া প্রার্থী রিপুন বরার পাছত বিধায়কর আবাসে আবাসে প্রচার চলালে বিজেপির প্রার্থী পবিত্র মার্ঘেরিটাই এক নম্বর রাতাবাড়ি সমষ্টির বিজেপির বিধায়ক বিজয় মালাকরের ঘরের পর আরম্ভ করে এই প্রচার কার্য আর তার পাছত কমলপুর সমষ্টির বিধায়ক দিগন্ত কলিতা বিপুরিয়া সমষ্টির বিধায়ক অমিয় কুমার ভূঁয়া আর গহপুর সমষ্টির বিধায়ক উৎপল বরার বাসগৃহলৈ গৈ বিধায়ক কেগৰাকী সাক্ষাৎ করে পবিত্র মার্ঘেরিটার প্রচারে সামরি লয় মিত্রদল অগপ ইউপিপিএলর বিধায়ক সকলকো বিপিএফ দলের তিনিগৰাকী বিধায়ক্রমে দুর্গা দাসবড়ো রবিরাম নার্জারি আর চরণ বরকো সাক্ষাৎ করে পবিত্র মার্ঘেরিটাই সৈতে এক নম্বর সমষ্টির রাতাবাড়ি আমার ভাতৃ বিজয় ঘরে আইছো ঠিক প্রচার বলেও কব নি আমি এটা পরিয়ালের দরে পরিয়ালের মানুষের আগত মানে কি প্রচার করি নিজের ভাই ভগ্নি জ্যেষ্ঠ ভাতৃ ভগ্নি বা বন্ধু সকল গতিকে তেওঁলোকৰ ওচৰলৈ আচলতে শুভ ক্ষণৰ মানে শুভ দিনটোৰ যে আমি প্ৰাৰ্থিত্ব আগবঢ়াইছোঁ গতিকে তাত আমি তেওঁলোকৰ সৈতে এই প্ৰাক্ষণত আমি এটা শুভেচ্ছামূলকভাৱে আহিছোঁ জ্যেষ্ঠজনৰ আশীৰ্বাদ ল'বলৈ আহিছোঁ এইটো প্ৰচাৰ ঠিক ক'ব নহয় এতিয়া আমি 31 তাৰিখে সকলো একত্ৰিতভাৱে আমাৰ সকলোৱে মিত্ৰদলে আমাৰ ভোট প্ৰদান কৰিব তাৰ প্ৰাকমুহূৰ্তত আমি বন্ধুবৰ্গৰ ঘৰলৈ আহিছোঁ এতিয়া কাৰ কাৰ ঘৰলৈ যাম এইটো মানৱ ডেকাই ঠিক কৰিব আমি এইখিনি যিসকল আছে আমাৰ শ্ৰদ্ধেয় আমাৰ সতীৰ্থ বন্ধু আমাৰ দলৰ সতীৰ্থ তথা আমাৰ যিসকল বিধায়ক তেওঁলোকৰ যিকেইগৰাকী আছে গোটেইকেইগৰাকীৰ ওচৰলৈ যাম আৰু প্ৰথম অগ্ৰাধিকাৰ দিম জ্যেষ্ঠজনক কাৰণ বাকীবিলাকতো আমাৰ বন্ধুৱে একেলগেই থাকোঁ 25-30 জনমান মোৰ বন্ধুৱে আছে ইয়াত বিধায়ক কোনোবা দুবছৰ ডাঙৰ কোনোবা দুবছৰ সৰু গতিকে সেইখিনিতো আমাৰ ঘৰৰে জ্যেষ্ঠজনৰ ওচৰত আশীৰ্বাদ ল'বলৈ যাম মূলত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম ফাইনেল ৰিপৰ্টত সময় হ'ল এটি বাণিজ্যিক বিৰতিৰ আমি অসমীয়া অবিহনে
যার কণ্ঠত আছে জাদু। যিয়ে সন্মোহিনী বান্ধেৰে মুহিব পাৰে আপোনাক। কেৱল অসমতেই সীমাবদ্ধ নাথাকি এতিয়া বলিউডলৈও বিস্তৃত তেওঁ। আপোনাৰ মোৰ সকলোৰে প্ৰিয় শিল্পীগৰাকীৰ সৈতে এক বিশেষ সাক্ষাৎকাৰ, য'ত থাকিব তেওঁৰ ব্যক্তিগত জীৱনৰ পৰা পেচাগত যাত্ৰাৰ বৰ্ণনা। প্ৰিয়ংকা ভৰালী বিশেষ শনিবাৰে নিশা 7:50 কেৱল News18। বিৰতিৰ পিছত পুনৰ স্বাগতম। আপুনি চাই আছে ফাইনেল ৰিপৰ্ট। ফাগুন, ফাগুনৰ সৈতে মানুহৰ মনৰো আছে এক এৰাব নোৱাৰা ঘনিষ্ঠতা। মানুহৰ মনবোৰ এই পৰিৱেশত ৰিঙা ৰিঙা হৈ উঠে। ফাগুনে মনটোক উতনুৱা কৰি মন প্ৰাণক উগুল থুগুল কৰি তোলে। এই ফাগুনক লৈ সৃষ্টি হৈছে বহু কালজয়ী গীত তথা কবিতাৰ। আৰু এই ফাগুনক লৈ এটি বিশেষ গীতত কণ্ঠদান কৰিছে মুম্বাইত প্ৰতিষ্ঠিত অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী মধুস্মিতা বৰঠাকুৰে। গীতটোত আছে পৃথিৱী, প্ৰকৃতি, ৰং তথা প্ৰেৰণাদায়ক কথা, লগতে আছে পজিটিভিটি আৰু প্ৰেমৰ কথাও। গীতটোৰ সুৰ কথাই চুই গৈছে সকলোৰে মন প্ৰাণ। আৰু ইতিমধ্যে মুক্তিৰ লগে লগে জনপ্ৰিয় হৈছে মধুস্মিতাৰ আহানা ফাগুন আচল উৰুৱাই শীৰ্ষক এই গীতটি। আমি প্ৰথমে আগবঢ়াই লৈছোঁ এই গীতটিৰ কিছু অংশ, আৰু তাৰ পিছতেই মুম্বাইত থকা মধুস্মিতাৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ম। আগবঢ়াই লৈছোঁ প্ৰথমেই গীতটি। আৰু সেয়া আছিল মধুস্মিতাৰ কণ্ঠত আহানা ফাগুন আচল উৰুৱাই শীৰ্ষক গীতটি। ইতিমধ্যে বহু জনপ্ৰিয়তা লাভ কৰিছে এই গীতটিয়ে। কালি মুক্তি লাভ কৰিছে এই গীতটি ছ'চিয়েল মিডিয়াত। আৰু এইখিনি মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছোঁ মুম্বাইত থকা মুম্বাইত প্ৰতিষ্ঠিত অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী মধুস্মিতা বৰঠাকুৰৰ সৈতে। মধুস্মিতা, আপোনাক স্বাগতম News18লৈ। আহানা ফাগুন আচল উৰুৱাই এটা অতি সুন্দৰ গীত, ফাগুনক লৈ এই নতুন সৃষ্টি। এই সৃষ্টিৰ আঁৰৰ কথাখিনি কিছু এই মুহূৰ্তত আপোনাৰ পৰা আমি জানিব বিচাৰিম মধুস্মিতা। আমি মধুস্মিতাৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা অব্যাহত ৰাখিছোঁ। আৰু মধুস্মিতা বৰঠাকুৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী, কেৱল অসমীয়া গীততেই নহয়, মধুস্মিতা ইতিমধ্যেই মায়ানগৰী মুম্বাইত বলিউডৰ পৰা আৰম্ভ কৰি মাৰাঠী, গুজৰাটী, ভোজপুৰী বিভিন্ন ছবিত ইতিমধ্যেই কণ্ঠ নিগৰাইছে। আৰু তাৰ সমান্তৰালকৈ অসমতো বহুকেইটা গীতত ইতিমধ্যেই কণ্ঠ নিগৰাইছে। দুবাৰকৈ প্ৰাক চিনে এৱাৰ্ডৰ শ্ৰেষ্ঠ নেপথ্য কণ্ঠশিল্পীৰো সন্মান লাভ কৰিবলৈ সক্ষম হৈছে মধুস্মিতা বৰঠাকুৰে। বৰ্তমান মুম্বাইত ব্যস্ত হৈ আছে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী। আৰু এইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী মধুস্মিতা বৰঠাকুৰে নিজেই সুৰ কৰিছে আহানা ফাগুন শীৰ্ষক এই গীতটিৰ। আৰু ইতিমধ্যেই কালি মুক্তি লাভ কৰিছে ছ'চিয়েল মিডিয়াত এই গীতটি। মুক্তি লাভ কৰাৰ লগে লগে যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে এই গীতটি। আৰু ফাগুন, ফাগুনক লৈ ইতিমধ্যে বহু কালজয়ী গীত কবিতাৰ সৃষ্টি হৈছে। ফাগুনৰ সৈতে মানুহৰ মনৰ আছে এক বিশেষ ঘনিষ্ঠতা। আমি এইখিনি মুহূৰ্তত সংযুক্ত হৈছোঁ আকৌ এবাৰ মধুস্মিতা বৰঠাকুৰৰ সৈতে। মধুস্মিতা, এই মুহূৰ্তত শুনিছে মোক আপুনি? মধুস্মিতা শুনিছে, আপোনাক স্বাগতম জনাইছোঁ News18লৈ। ফাগুন, আহানা ফাগুন আচল উৰুৱাই শীৰ্ষক এটি সুন্দৰ গীতৰ সৃষ্টি। এই গীতটিৰ সৃষ্টিৰ আৰু কথাখিনি চমুকৈ এই মুহূৰ্তত আপোনাৰ পৰা আমি কিছু জানিব বিচাৰিম। হেল্ল' মধুস্মিতা, শুনিছে আপুনি? হেল্ল' মধুস্মিতা, মোৰ কণ্ঠ শুনিছে আপুনি এই মুহূৰ্তত? আৰু কিছু কাৰিকৰী বিজুতিৰ বাবে এই মুহূৰ্তত আমাৰ সংযোগ সম্ভৱ হৈ উঠা নাই মধুস্মিতা বৰঠাকুৰৰ সৈতে। মধুস্মিতা বৰঠাকুৰ, ইতিমধ্যে আমি জনাইছোঁ, দুবাৰকৈ প্ৰাক চিনে এৱাৰ্ড লাভ কৰিছে, নেপথ্য শ্ৰেষ্ঠ কণ্ঠশিল্পীৰ সন্মান তেওঁ বুটলিবলৈ সক্ষম হৈছে। বৰ্তমান মুম্বাইত ব্যস্ত হৈ আছে জনপ্ৰিয় শিল্পী মধুস্মিতা বৰঠাকুৰ। আমি পৰৱৰ্তী সময়ত মধুস্মিতাৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম। আৰু এই জনপ্ৰিয় এটা সুন্দৰ গীত অসমীয়া শ্ৰোতা দৰ্শকক উপহাৰ দিছে এই গীতটোৰ আঁৰৰ কথাখিনি আমি তেওঁৰ পৰা পৰৱৰ্তী সময়ত জানিবলৈ চেষ্টা কৰিম। আহিছোঁ পৰৱৰ্তী খবৰলৈ। উত্তৰ প্ৰদেশত অসমৰ মুখ্যমন্ত্ৰীৰ জনপ্ৰিয়তা, হয়, উত্তৰ প্ৰদেশতো অসমৰ মুখ্যমন্ত্ৰীৰ জনপ্ৰিয়তা আজি দেখিবলৈ পোৱা হ'ল। কেৱল অসমতেই নহয়, উত্তৰ প্ৰদেশতো যেন সমানেই জনপ্ৰিয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে চেলফি ল'বলৈ হেতা ওপৰা লগালে বিজেপিৰ সমৰ্থকসকলে। অসমৰ মুখ্যমন্ত্ৰীক লৈ উত্তৰ প্ৰদেশত সৃষ্টি হ'ল এক অভাৱনীয় পৰিস্থিতিৰ সেই দৃশ্য এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে আমাৰ টিভিৰ পৰ্দাত। যোগী আদিত্যনাথৰ শপতগ্ৰহণ অনুষ্ঠানত অংশ ল'বলৈ গৈছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ কাষত পাই এনেদৰে হেতা ওপৰা লগালে বিজেপিৰ সমৰ্থকসকলে। আৰু ইয়াৰে সৈতে সময় হ'ল News18 অসম নৰ্থ ইষ্টৰ ফাইনেল ৰিপৰ্টৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।